হেই গাইজ, কি খবৰ চবৰ? আশা কৰোঁ ভালে আছে বুলি। অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব পৰ্টেললৈ চবকে স্বাগতম কৰিলোঁ। আৰু আজি আমি কিছুমান ভাল ভাল প্ৰাইভেট জব ভেকেঞ্চি ডিছকাছ কৰিম, য'ত কোনো ফিজ দিব নালাগে, কোনো কনচালটেঞ্চি আছে নোযোৱাকৈ ঘৰত থাকি থাকি আৰামছে আবেদন কৰিব পাৰিব। সময় নষ্ট নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। সদায় নিশ্চিত খালি গুগলত আহে, টাইপ কৰি দিলে আমাৰ চেনেলৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক, সেনেকৈ ৱেবছাইটটো আহি যাব, য'ৰ পৰা মই সদায় আপোনাৰ চাকৰিবোৰ আপডেট দিওঁ। আৰু আপুনি নিজে সেই ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব আৰু আবেদন কৰিব পাৰিব। আজি আপোনালোকৰ আহিছে বন্ধন বেংকৰ জব, ফ্লিপকাৰ্ট গ্ৰচাৰী জব, আৰু ভাল ভাল কোম্পানীৰ ভেকেঞ্চি আছে, ছিকিউৰিটি গাৰ্ডৰ জব। বহুতে কমেণ্ট কৰি থাকে, যোনবোৰ কমেণ্ট কৰে সেইবোৰে চাকৰি লৈ আহিছোঁ আজি। চ' যোৱা যদি পৰহি ভিডিঅ'টো চোৱা নাই চাব পাৰে, এতিয়াও ভাল ভাল চাকৰি আছে ভাল ভাল ডিষ্ট্ৰিক্টৰ, প্ৰায় অসমৰ প্ৰায়ভাগ ডিষ্ট্ৰিক্টৰে চাকৰি আছে। এক্সিছ বেংকৰ চাকৰি আছে, কাৰ শ্ব'ৰুম, হোটেল, এনেও বহুত চাকৰি আছে, বহুত ভেকেঞ্চিহঁত আহিয়ে থাকে। ৰিলায়েন্স ৰিটেইলেই হওক বা প্ৰাইভেট কোম্পানীয়ে হওক, তাৰপিছত আইচক্ৰীম কোম্পানী, ফ্লিপকাৰ্টতো জব, বহুত কোম্পানী এনেকুৱা আহিয়ে থাকে। সেইটো কাৰণে যাতে ৰেগুলাৰ আপডেটবোৰ পাবলৈ ৰেগুলাৰ ভিডিঅ' চাই থাকে, যাতে ৰেগুলাৰ আপডেটবোৰ পাই থাকে। আজি আপোনালোকৰ আহিছে বন্ধন বেংক, ফ্লিপকাৰ্ট আৰু কোম্পানীৰ ভেকেঞ্চি, ছিকিউৰিটি গাৰ্ডৰ জব আছে, 10 পাছ 12 পাছ ডিগ্ৰী আৰু ITR ভেকেঞ্চি। অসমৰ ল'ৰা ছোৱালীয়ে সকলোবোৰ চাকৰি আবেদন কৰিব পাৰিব। চ' ফ্ৰেণ্ড, ভিডিঅ'টো ষ্টাৰ্ট হোৱাৰ আগতে ন'টিফিকেশ্যন এটা দিব গৈছে। আমাৰ অসম জবফ্ৰী নেটৱৰ্কৰ ভিডিঅ' চাই যোনজনে চাকৰি পাইছে বা চৰ লিষ্টেড হৈছে চবকে অভিনন্দন জনাইছোঁ। আজিও এটা কমেণ্ট পঢ়ি দি আছোঁ, তেওঁৰ নাম ছয়, আৰু তেওঁ আমাৰ ভিডিঅ' চাই ছাৰ্ভিচ ইঞ্জিনিয়াৰ হিচাপে চাকৰি পাইছে। চ' অভিনন্দন জনাইছোঁ। চ' আপোনালোকে নিশ্চয় দেখাই পায় মই সদায় ভিডিঅ'বোৰ এটা বা দুটা কমেণ্ট পঢ়ি দিওঁ, যাতে আপোনালোকে নিশ্চয় নিজেও মটিভেট হয় আৰু ভাল ভাল চাকৰিবোৰ এপ্লাই কৰি যায়। চ' এটা ৰিকুৱেষ্ট কৰিছোঁ যাতে যোনজনে চাকৰি পাইছে বা চৰ লিষ্টেড হৈছে যিকোনো কোম্পানী এটা আমাক কমেণ্ট কৰি জনাব, সেইটো আমি নেক্সট ভিডিঅ'ত পঢ়ি দিম, যাতে বেলেগ কেণ্ডিডেটবিলাক মটিভেট হয় আৰু ভাল ভাল চাকৰিবোৰ এপ্লাই কৰি যায়। চ' প্ৰথম ভেকেঞ্চি আপোনালোকৰ আহিছে ফ্লিপকাৰ্ট গ্ৰচাৰী, বিজয়নগৰৰ পৰা ভেকেঞ্চি, অনলি ফিমেল কেন এপ্লাই, ওপৰ হ'লে বিজয়নগৰ। এইটো আপোনালোকৰ প্ৰথম ভেকেঞ্চি আহিছে এচিষ্টেণ্ট, এইটো কাৰণে আপোনালোকৰ 8500ৰ পৰা 9000লৈ চেলাৰি দিয়া হ'ব, প্লাছ ইএফ প্ৰভিডেণ্ট ফাণ্ড আৰু ESIC দিয়া হ'ব। ছিনিয়ৰ এচিষ্টেণ্টৰ কাৰণে 9700ৰ পৰা 11000 প্লাছ ESIC, PF, নাইট এলাউন্সেছ 120 পাৰ নাইট, এটেণ্ডেঞ্চ বনাছ 500 ৰুপিজ। চ' আপোনালোকৰ যদি ইণ্টাৰেষ্টেড হয় আপোনাৰ তলত দিয়া নম্বৰটো কণ্টেক্ট কৰি ল'ব পাৰে 24 মাৰ্চৰ আগত। আৰু অৰিজিনেল কপিখন যদি চাব খোজে আমাৰ টেলিগ্ৰাম গ্ৰুপ, টেলিগ্ৰাম, তাৰপিছত ফেচবুক পেজ, ফেচবুক গ্ৰুপ চবতে দি দিছোঁ, যোৱাকালিয়ে দি দিছোঁ। চ' যোনে যোনে গ্ৰুপবিলাকত জইন হৈ আছে নিশ্চয় পাইছে ন'টিফিকেশ্যনটো। চ' আপুনি যদি গ্ৰুপবিলাকত জইন হোৱা নাই হ'ব পাৰে, টেলিগ্ৰাম গ্ৰুপ, ফেচবুক পেজ, ফেচবুক গ্ৰুপ, তাতে আপডেটবোৰ দি থকা হয়। নে ভেকেঞ্চি আপোনালোকৰ আহিছে আৰবান মানিৰ পৰা ভেকেঞ্চি, আৰু চেল এক্সিকিউটিভৰ ভেকেঞ্চি 12 পাছ আৰু গ্ৰেজুৱেশ্যনৰ কাৰণে। মিনিমাম আপোনালোকৰ 2 বছৰ অভিজ্ঞতা লাগিব, বেংক বা ফাইনেন্স কোম্পানীত আগতে কাম কৰা, 12000-15000 চেলাৰী প্লাছ ইনচেণ্টিভ দিয়া হ'ব। গুৱাহাটী আৰু অল আছামৰ ভেকেঞ্চি আহিছে, যদি ইণ্টাৰেষ্ট আপোনালোকৰ ৰিজুমিখন ডিষ্ট্ৰিক্টখনৰ নামটো ব্ৰেকেটত লিখি দি পঠাই দিলে হ'ল 24 মাৰ্চৰ আগত, সেইমতে পিছলৈ যদি ইণ্টাৰভিউ কাৰণে মাতে যাব লাগিব। অৰিজিনেল কপিখন এতিয়াই দি দিছোঁ, ক্লিক আৰু ক্লিক কৰি চাই ল'ব পাৰে। নে ভেকেঞ্চি আহিছে ৰেডিয়েণ্ট গ্ৰুপৰ পৰা ভেকেঞ্চি, ছিকিউৰিটি গাৰ্ডৰ ভেকেঞ্চি, 10 পাছ হ'লে হ'ল, আৰু মেল হ'ব লাগিব, নট এবভ 40 ইয়াৰ্ছ, বিল' 40 ইয়াৰ্ছ হ'ব লাগিব এজটো, গুড কমিউনিকেশ্যন আৰু ফ্ৰেচাৰ্ছ কেন অলছ' এপ্লাই। চ' আপুনি যদি ইণ্টাৰেষ্টেড হয় আপোনাৰ ৰিজুমিখন সেইদিনো লিখি দিব, এপ্লিকেশ্যন এপ্লাই ফৰ দ্য পষ্ট অফ ছিকিউৰিটি গাৰ্ড বুলি লিখি দি এইটো পঠাই দিব পাৰে। আৰু যিটো অৰিজিনেল কপিখন চাই ল'ম বুলি ভাবিছে, ক্লিক আৰু ক্লিক কৰি অৰিজিনেল কপিখনো চাই ল'ব পাৰে। নে ভেকেঞ্চি আপোনালোকৰ আহিছে মাৰোৱাৰী হস্পিটেল গুৱাহাটীৰ পৰা ভেকেঞ্চি, একাউণ্ট এক্সিকিউটিভ, বিকম পাছ কৰা হ'ব লাগিব আৰু 1 ইয়াৰ অভিজ্ঞতা হ'ব লাগিব, একাউণ্টেণ্ট হিচাপে কাম কৰা, MS Excel আৰু টেলি জানিব লাগিব। যদি ইণ্টাৰেষ্টেড হয় 23 মাৰ্চৰ আগত আপোনালোকৰ নিজৰ ৰিজুমিখন এইটিমলৈ পঠাই দিব পাৰে, সেইমতে পিছলৈ যদি শ্বৰ্ট লিষ্টেড কৰা হয় নিশ্চয় ইণ্টাৰভিউ কাৰণে মাতিব। নে ভেকেঞ্চি আহিছে দুৰাৰ ৰূপৰ পৰা ভেকেঞ্চি গুৱাহাটীৰ, প্ৰজেক্ট চেল এক্সিকিউটিভৰ ভেকেঞ্চি, লোকেশ্যন গুৱাহাটী, এইটো কাৰণে আপোনালোকৰ গ্ৰেজুৱেশ্যন হ'ব লাগিব আৰু এক্সপিৰিয়েঞ্চ হ'ব লাগিব পাইপ ইণ্ডাষ্ট্ৰিত কাম কৰা। যদি আপুনি এলিজিবল হয় আপোনালোকৰ নিজৰ ৰিজুমিখন 23 মাৰ্চৰ আগত পঠাই দিব পাৰে, সেইমতে পিছলৈ যদি ইণ্টাৰভিউ কাৰণে মাতে যাব লাগিব। নে ভেকেঞ্চি আহিছে আপোনালোকৰ HS বা গ্ৰেজুৱেশ্যন পাছ কৰা কেণ্ডিডেট বিচৰা হৈছে ফৰ দ্য ৰ'ল অফ অফিচ এচিষ্টেণ্ট, প্ৰজেক্ট ৰিলেটেড এক্টিভিটিজ ইন ছ'চিয়েল অৰ্গেনাইজেশ্যন শিলপুখুৰীত আছে। যদি ইণ্টাৰেষ্ট হয় আপোনালোকৰ নিজৰ ৰিজুমিখন এক্সপেক্টেড চেলাৰীৰ সৈতে লিখি দি 23 মাৰ্চৰ আগত পঠাব পাৰে, আবেদন কৰিব পাৰে। আৰু কোনো এপ্লিকেশ্যন ফিজ দিব নালাগে, যিমানবোৰ মই জব এইটো চেনেলত দিওঁ 1 টকাও দিব নালাগে, সেইটো কাৰণে খুজিলেও নিদিব, 1 টকাও নিদিয়ে এইবোৰ চাকৰি, ফ্ৰীতে এপ্লাই কৰক। আৰু ইণ্টাৰভিউ যদি ভাল হয় নিশ্চয় চাকৰিটো পাব। মই সদায় কমেণ্টবোৰ আপোনালোকক পঢ়ি দিওঁ, কিমান কেণ্ডিডেটে চাকৰি পায়, পাৰ মান্থ আপোনালোকৰ 500-300 কেণ্ডিডেটে পায় চাকৰি। নে ভেকেঞ্চি আপোনালোকৰ আহিছে কস্মিক ৱেলনেছ কেয়াৰ গতানগৰ গুৱাহাটীৰ পৰা ভেকেঞ্চি, নাৰ্ছ হেল্থ কেয়াৰৰ কাৰণে আহিছে, HS বা গ্ৰেজুৱেশ্যন হ'লে হ'ল, চেলাৰী 8000, কণ্টেক্ট নম্বৰ দিয়া আছে, যোগাযোগ কৰি ল'ব পাৰে। নে ভেকেঞ্চি আহিছে আছাম ৰাইফেল পাব্লিক স্কুল যোৰহাটৰ পৰা ভেকেঞ্চি, টিচাৰৰ ভেকেঞ্চি আহিছে, TGD ইংলিছ, MA ইংলিছ কৰা হ'ব লাগিব, TGD পল ছায়েন্স পলিটিকেল ছায়েন্সত MA কৰা হ'ব লাগিব, TGD এপ্লাইড মেথমেটিক্স, এইটো কাৰণে MSc মেথমেটিক্স, TGD ফিজিকেল এডুকেশ্যন, MPhil
এম ফিজিক্যাল এডুকেশন মানে মাস্টার্স অফ ফিজিক্যাল এডুকেশন অনলি ফিমেলৰ কাৰণে হয় এইটো ফিজিক্যাল এডুকেশনটো আৰু আয়া মানে যোনে কাম কৰে স্কুলত এইট পাছ হ'লে হ'ল আপোনালোকৰ বি এড হ'ব লাগিব যদি ইণ্টাৰেষ্ট আপোনাৰ ইউমিখন এইটো পঠাই দিব পাৰে আৰু কণ্টেক্ট নম্বৰ দি আছে যোগাযোগ কৰি ল'ব পাৰে নে ভেকেঞ্চি আপোনালোকৰ আহিছে টিচাৰ ভেকেঞ্চি ইকনমিক্স পি জি ডি এম এ বি এড কৰা হ'ব লাগিব ফিজিকেল ট্ৰেইনাৰ ফিমেলৰ কাৰণে এইটোৰ কাৰণে বেচেলৰ অফ ফিজিকেল এডুকেশ্যন বা মাষ্টাৰ অফ ফিজিকেল এডুকেশ্যন ইংলিছ পি জি ডি এম এ আৰু বি এড এবেগাছ টিচাৰ ট্ৰেইন এবেগাছ চাৰ্টিফিকেট হ'ব লাগিব কণ্টেক্ট নম্বৰ আপোনালোকৰ দিয়া আছে ইয়াতে হোৱাটছএপ নম্বৰ যদি ইণ্টাৰেষ্ট হয় যোগাযোগ কৰি ল'ব পাৰে 23 মাৰ্চৰ আগত ফুড আৰু একমডেশ্যন মানে থকা আৰু খোৱাটো দিয়া হ'ব নে ভেকেঞ্চি আহিছে এডুভেঞ্চাৰ কোচিং ইনষ্টিটিউট গুৱাহাটীৰ পৰা ভেকেঞ্চি টিচাৰ ভেকেঞ্চি আহিছে ইংলিছ ছ'চিয়েল ছায়েঞ্চ মেথছ অল পি জি ডি আৰু অফিচ এচিষ্টেণ্ট এইটোৰ কাৰণে গ্ৰেজুৱেশ্যন হ'লে হৈ যাব কণ্টেক্ট নম্বৰ ইমেইল আই ডি দি আছে যোগাযোগ কৰি ল'ব পাৰে নে ভেকেঞ্চি আহিছে এটা কোম্পানীৰ পৰা ভেকেঞ্চি আপোনালোকৰ চেল এক্সিকিউটিভৰ ভেকেঞ্চি যাৰ অভিজ্ঞতা আছে 3 বছৰ বা 4 বছৰ হেল্থ কেয়াৰ বা মেডিকেল ডায়েগনষ্টিক ইণ্ডাষ্ট্ৰিৰ লগত জড়িত এজ হ'ব লাগিব 22 to 35 ইয়াৰ্চ ফৰ এ নিউ আপ মাৰ্কেট ডে কেয়াৰ আৰু ডায়েগনষ্টিক মেডিকেল ফেকাল্টি ইন গুৱাহাটী ফেচিলিটি ইন গুৱাহাটী আৰু ইমেইল আই ডি দি আছে আপোনালোকৰ ইউনিমিখন এইটো মানে পঠাই দিব পাৰে নে ভেকেঞ্চি ইউৰোকিজ দিছপুৰৰ পৰা আহিছে আপোনালোকৰ টিচাৰ বিচৰা হৈছে যাৰ গ্ৰেজুৱেশ্যন আছে আৰু অনলি ফিমেলে এপ্লাই কৰিব পাৰে মেলে নোৱাৰে ফ্লুৱেণ্ট হ'ব লাগিব ইংলিছ লেংগুৱেজ বিল' 30 ইয়াৰ্চ হ'ব লাগিব কণ্টেক্ট নম্বৰ দি আছে ইণ্টাৰভিউ 25 আৰু 26 আছে যদি ইণ্টাৰেষ্ট হয় কণ্টেক্ট কৰি যাব পাৰে নে ভেকেঞ্চি আহিছে বিএসসি একাডেমীৰ পৰা ভেকেঞ্চি আপোনালোকৰ টিচাৰৰ ভেকেঞ্চি একেটা ছাবজেক্টৰ কাৰণে আৰু টিচাৰৰ বাহিৰে আপোনালোকৰ মেনেজাৰ মাৰ্কেটিঙৰ কাৰণে আৰু কাউঞ্চিল আৰু টেলিকলৰ গ্ৰেজুৱেশ্যন হ'লে হৈ যাব আৰু বেলতলা 3 গুৱাহাটীত আপোনালোকৰ পষ্টিং হ'ব আৰু ইমেইল আই ডি দি আছে 24 মাৰ্চৰ আগত আবেদন কৰি ল'ব পাৰে নে ভেকেঞ্চি বন্ধন বেংক বহুতে কৈ থাকে দাদা বন্ধন বেংকৰ চাকৰি লাগে চ' আজি লৈ আহিছোঁ কাষ্টমাৰ ৰিলেশ্যনশ্বিপ অফিচাৰ এইটো কাৰণে আপোনালোকৰ মিনিমাম 2 বছৰ বা 4 বছৰ অভিজ্ঞতা হ'ব লাগিব চেলছত বা ক্ৰছ চেলছত কাম কৰা লোকেল লেংগুৱেজ জানিব লাগিব ইংলিছ জানিব লাগিব এইটো কাৰণে আপোনালোকৰ বেচেলৰ ডিগ্ৰী হ'লে হ'ল আৰু প্ৰেফাৰেঞ্চ দিব যদি মাষ্টাৰ ডিগ্ৰী মেনেজমেণ্ট আছে এজ হ'ব লাগিব 25 to 30 ইয়াৰ্চ যাৰ যাৰ এলিজিবল নহয় এপ্লাই নকৰিব আৰু এচিষ্টেণ্ট ব্ৰাঞ্চ মেনেজাৰ এইটো কাৰণে 5 বছৰ অভিজ্ঞতা হ'ব লাগিব ব্ৰাঞ্চ বেংকিঙত কাম কৰা আৰু এইবোৰ জানিব লাগিব গোটেইখিনি যদি আছে আপোনালোকৰ কোৱালিফিকেশ্যন মাষ্টাৰ্চ বা গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব আপোনালোকৰ ৰিজুমেখন এইটো পঠাই দিব পাৰে আৰু কেৰিয়াৰ এইটো ছাবজেক্ট লাইনত লিখি দিব এইখিনি ছাবজেক্ট লাইনত লিখি দি প্ৰেফাৰ্ড লোকেশ্যন মানে গুৱাহাটী বুলি লিখি দিব লিখি দি পঠাই দিলে অৰিজিনেল কপিখন মই তলত দি দিছোঁ যিহেতু আজিকালি আপোনালোকে জানে বন্ধন বেংকৰ বহুত আপোনালোকৰ ফেক চাকৰি ওলায় চ' যাতে চবেই যাতে এইটো চাব পাৰে এইটো অৰিজিনেল কপি হয় আৰু চাই পেলাই এপ্লাই কৰিব পাৰে আমাৰ টেলিগ্ৰাম গ্ৰুপত দি দিম এতিয়া যদি স্পষ্ট হোৱা নাই টেলিগ্ৰাম গ্ৰুপতে পাই যাব নিশ্চয় নে ভেকেঞ্চি আপোনালোকৰ আহিছে এছামিছ আৰু ডেন্স টিচাৰৰ ভেকেঞ্চি খানামুখ লংকেশ্বৰৰ পৰা আহিছে কণ্টেক্ট নম্বৰ দি আছে যোগাযোগ কৰি ইণ্টাৰভিউ কাৰণে যাব পাৰে নে ভেকেঞ্চি আহিছে লিটিল লজ লিটিল টচ ইংলিছ স্কুল জাপৰি গগৈৰ পৰা ভেকেঞ্চি টিচাৰৰ ভেকেঞ্চি মেথ ছায়েঞ্চ কম্পিউটাৰ ছায়েঞ্চ টিচাৰৰ ভেকেঞ্চি আৰু ইণ্টাৰেষ্টেড হয় কণ্টেক্ট কৰি ইণ্টাৰভিউ কাৰণে যাব পাৰে এনে ভেকেঞ্চি আহিছে চি এফ চি আণ্ডাৰ এছ টি চি আই টি আই বা ডিপ্ল'মা পাছ কৰা ল'ৰা ছোৱালী ল'ৰা বিচৰা হৈছে ছোৱালী এইটো এপ্লাই কৰিব নোৱাৰে ধুবুৰী বঙাইগাঁও বক্সা বাক্সা বৰপেটা নলবাৰী আৰু তেজপুৰৰ পৰা আহিছে ডাইৰেক্ট কোম্পানী ৰিক্ৰুইটমেণ্ট কৰোঁ ফিজ দিব নালাগে আৰু হোৱাটছএপ নম্বৰ আৰু ইমেইল আইডি দি আছে আপোনালোকৰ ৰিজুমেখন বা চিভিখন পঠাই দিব পাৰে সেই সময়ত পিছলৈ ইণ্টাৰভিউ কাৰণে মাতে যাব লাগিব নে ভেকেঞ্চি আহিছে অ'চিছ একাডেমী গুৱাহাটীৰ পৰা ভেকেঞ্চি এখন চাগে খানাবাৰ্ড আছে যে মোৰ যিমান মনত আছে আপোনাৰ পৰা কণ্টেক্ট কৰি ল'ব টিচাৰ ভেকেঞ্চি পি জি ডি আৰু টি জি ডি হিন্দী ৱাৰ্ডেন গ্ৰেজুৱেশ্যন আৰু পষ্ট গ্ৰেজুৱেশ্যন উইথ ডি এল বি এড কম্পিউটাৰ নলেজ প্ৰেফাৰেঞ্চ দিব 1 ইয়াৰ যাৰ যাৰ অভিজ্ঞতা আছে টিচিং লাইনত কাম কৰা ফ্লুৱেণ্ট ইন ইংলিছ এক্সপাৰ্ট ইণ্ডিয়া ছাবজেক্ট কনচাৰ্ট 2 দিন ভিতৰত আবেদন কৰি ল'ব পাৰে স্কুলত যাওঁ দিব পাৰে আপোনালোকৰ ৰিজুমেখন বা ইমেইলতো দিব পাৰে কণ্টেক্ট নম্বৰ দি আছে যোগাযোগ কৰি ল'ব পাৰে চ' ফ্ৰেণ্ড আজিলৈ মানে যদি ভিডিঅ'টো চাই ভাল লাগে ভিডিঅ'টো এটা লাইক কৰিব আপোনালোকৰ ফ্ৰেণ্ড হৈ বন্ধু বান্ধৱী শ্বেয়াৰ কৰি সিহঁতে হেল্প হৈছে আজিলৈ মানে আগলৈ ভিডিঅ' চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব